নমস্কাৰ তপস্বী বা ব্ৰহ্মচাৰীৰ গাত নাৰীয়ে মৃদুভাৱে স্পৰ্শ কৰিলে তপস্বীৰ তপস্যাভংগ হয় আৰু ব্ৰহ্মচাৰীৰ ব্ৰহ্মচৰ্য বৰ্জন ত্যাগ কৰি সম্ভোগৰ কাৰণে উত্তাৱল হোৱা কাহিনী মহাভাৰত ৰামায়ণ আদি ধৰ্মগ্ৰন্থত উল্লেখ পোৱা যায় কোনো নাৰীয়ে পুৰুষক বা পুৰুষে নাৰীক স্পৰ্শ কৰাৰ লগে লগে শৰীৰত এটা শিহৰণ জাগে সেই শিহৰণটোক যৌন উত্তেজনাৰ নিদৰ্শন বুলি ধৰিব পৰা যায় আহক তেনেহ'লে আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব প্ৰত্যেক স্বামীস্ত্ৰীৰ সহবাসৰ লগে লগে উভয়েৰে উভয়ৰ কামভাৱৰ স্থানবোৰত মৃদুভাৱে স্পৰ্শ কৰিব লাগে পুৰুষৰ তুলনাত নাৰীৰ কামভাৱ আঠ গুণ বেছি বুলি বহুত যৌনবিদে কয় কিন্তু নাৰীৰ লজ্জা ভাৱ পুৰুষতকৈ বহুত বেছি কাৰণেই যৌন সম্ভোগত নাৰীয়ে আগভাগ নোলোৱা দেখিবলৈ পোৱা যায় গতিকে প্ৰত্যেক স্বামীয়ে সম্ভোগৰ কাৰণে উপচাৰতে আগভাগ ল'বলগীয়া হয় পুৰুষ আৰু নাৰীৰ কাম ভাৱৰ স্থানবোৰৰ বিষয়ে আগতেই আমি আপোনালোকৰ কাৰণে এটা ভিডিঅ' লৈ আহিছিলোঁ যদি চাব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটোত গৈ সেই ভিডিঅ'টো বিচাৰি আপোনালোকে সুন্দৰভাৱে চাব পাৰে সেই স্থানবোৰত স্পৰ্শ কৰি স্বামীস্ত্ৰীৰ উভয়ৰে দেহ মিলনত বৰ্তি হোৱা আৱশ্যক সহবাসৰ আগতে পাৰিলে সকলো দাম্পত্যেই সুগন্ধিত দ্ৰব্য ব্যৱহাৰ কৰিব লাগে সুগন্ধিত দ্ৰব্যই যৌন উত্তেজনা বহাত সহায় কৰা আৰু মন প্ৰফুল্ল কৰা দেখিবলৈ পোৱা যায় স্বামীস্ত্ৰীৰ উভয়েৰে প্ৰায়ে ৰসাত্মক কথা বতৰা পাতিব লাগে ৰসাত্মক কথা বতৰাৰ ফলত দুয়ো প্ৰেম ভাৱ বেছিকৈ জাগ্ৰত হোৱা দেখিবলৈ পোৱা যায় ৰসিক মানুহক সকলোৱে ভাল পায় ৰসাত্মক কথা ক'ব পৰাও এটা কলা বুলি কয় যৌনবিদসকলে বহুত যৌনশাস্ত্ৰৰ মতে কোৱা হয় যে ৰসাত্মক কথা বতৰাৰ ফলত যৌন বেগো বৃদ্ধি পায় স্ত্ৰীৰ মিলনোপযোগী হোৱাৰ পাছত আহি পৰে অংগ সংযোগ পৰ্ব ইয়াৰ বিষয়ে যদি আপোনালোকে ভিডিঅ' বিচাৰে তেতিয়াহ'লে মই ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে লৈ আহিব পাৰিম যদি বিচাৰে তেতিয়াহ'লে আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ